তো গুড মৰ্ণিং ভিউৱাৰ্ছ, এতিয়া আপোনাৰ 10:30 বাজিছে। বজাৰ ফালে বজাৰ কৰিম বুলি ওলাই আহিছিলোঁ। এইটো লগৰটো দোকানত আহি বহি আছোঁ। আহি জাষ্ট ডিছকাশ্যন কৰিলোঁ লগৰটোৰ লগত, মানে লাডাখ যাওঁ বুলি ভাবিছোঁ। ইয়াৰ পৰা বেছি দূৰ নহয়, ঘৰৰ ওচৰতে লাডাখ। তো তালৈ ওলাই দিওঁ, বাইকখন লৈ আহিছোঁ। কিন্তু এটা বস্তু চাব হা, এইটো চাওক, ই মোৰ অথনি পৰা হাই দি আছে। কেমেৰাটো এইফালে আছে, বাট সেইফালে হাই দি আছে। ৰেডি হৈ গ'লোঁ। এই লগৰ হয়, এখন লৈ যাম লাডাখ, চাওঁ কিমান দূৰ হয় ইয়াৰ পৰা। এতিয়া আপোনাৰ ইমান আছেগৈ, ঠিক আছে, যাই দিওঁ। আজি তাতে আপোনাৰ বজাৰ বাৰ হয়, ৰহা বজাৰ আজি বুধবাৰ। তোলাই দিলোঁ ইয়াৰ পৰা। এখন আগতে মই পঢ়া স্কুল পুৰা চেঞ্জ হৈ গ'ল, এইবোৰ বিল্ডিং চিল্ডিং আছিলে, এতিয়া বিল্ডিং হৈ গ'ল। আমি গ্ৰাউণ্ডত পাইছিলোঁ বাৰু পঢ়ি। নগাঁও কাজিৰঙা লাণ্ডিঙে লেখা আছে, লাডাখ ক'ত লেখা আছে বে? হা, এইফালে যায় নে নাযায়? এইফালে যায় ন? এই নগাঁও ফালে আহিলে নহয় এই বস্তুটো বঢ়িয়া লাগে, মানে ফুলনি, মানে বাগিচা, বাগিচা মানে ফুলনি, গোটেই ৰাস্তাই ৰাস্তাই আপোনাৰ আৰু ফুল, গছ চছ কৰি দিছে কিবা কিবি, বঢ়িয়া চাই দেখিবলৈ বঢ়িয়া লাগে। আৰু এইবোৰ ষ্ট্ৰিক লাইটবোৰ লগাইছিলে আপোনাৰ চৰকাৰৰ টকা খৰচ হয় বুলি, চব বন্ধ কৰি দিলে, নজ্বলে এইবোৰ, এনেই এনেই লগাই ৰাখিছে, চবেই ঘৰত লৈ লৈ যাব লাগে, এটা এটা বেকাৰ লগাই ৰাখিছে, এইটোৱে খালী বেয়া কৰিছে, বাকী বঢ়িয়া আৰু, ফুল চুল বঢ়িয়াকৈ লগাইছে। আমাৰ এইফালে দাংডাল নপৰে ন স্কুটিত, ভাল এইটো এটা। এইটো ওজন জোখা কিবা এটা বনাই দিছে অ' ওপৰত, গাড়ী ট্ৰাকবোৰে বহুত বস্তু আনে, 100 কেজি 200 কেজি উঠায়। এতিয়া বস্তু এটা চাব হা, বহি আছে, এইফালে এটা ৰ'দ, এইফালে এটা ৰ'দ, আকৌ সেইফালে এটা ৰ'দ, আৰু এইফালে এটা ওপৰত আছে। এইজনাতো একে ক'বই নালাগে কি ৰ'দ জানো, ভাল, ঘনীয়েক চনীয়েক মৰিলে নেকি তাৰ, অৱস্থা বেয়া কৰি দিছে, পূৰা ফাটাই দিছে আৰু প্ৰতি চতি। দিয়ক গৈ থাকোঁ আৰু লাহে লাহে। তো আমি পাইছোঁহি লাডাখ, লাডাখ মানে অসমৰ লাডাখ আৰু লোকেল লাডাখ, এই পাহাৰকেইটাৰ ওচৰত, বেছি দূৰ নাই ইয়াৰ পৰা। অফ ৰোডিং কৰিম অলপমান, এই আমাৰ এখন লৈ, মানে এই বঢ়িয়া কাম দি আছে মোক, বলক। কিন্তু ঠেকেচাটো পালোঁ, বাট চেয়াতে গছ চছ একো নাই, মাজে মাজে আছে এডাল এডাল গছ, বহুত দূৰত দূৰত, চাৰিওফালে পথাৰ, মানুহৰ ঘৰ চৰ নাই। এইফালে আহি আছিলোঁ, তো এইফালে আৰু এয়া লোকেল লাডাখ আহিছিলোঁ, তো ইয়াত ৰাস্তা ভাল পাম বুলি নাভাবিব, এনেকৈ যাব লাগিব। ফোন কৰি আছে তোক, মেপে বা শুদ্ধকৈ দেখাই আছেনে নাই গম পোৱা নাই, চিধা চিধা আহি আছোঁ। আৰু ইয়াৰ পৰা 2 কিলোমিটাৰ দেখাইছে, পাহাৰকেইটাতো বাৰু ফ্ৰণ্টতে আছে হয় চাগে, কিন্তু ঠেকেচা আছে বহুত। এয়া আহি আছিলোঁ লাডাখ, মানে এইটো শিলগুটিত মাৰি দিছে, দেখা নাপালে একচুৱেলি চকা লাগি গ'ল, এইটো শেষ, হেলমেটটো শেষ, পুৰা বডিত লাগি গ'ল, আৰম্ভ হৈ গ'ল। একো নাই একো নাই একো মানে, কিবা এটাতো লাগিছে, ঠিক আছে নৈছোঁ, হ'বই আৰু। তো এইফালৰ পৰা আহি আছিলোঁ, এই প্ৰথমটো ৱাটাৰ ক্ৰছিং, মই ভাবিছিলোঁ যে ইয়াৰ পানী জমা হৈছে বুলি, বাট নহয়, ইয়াৰ ৱাটাৰ ক্ৰছিঙে হয়, পানী বৈ আহি আছে ক'ৰবাৰ পৰা, কাৰ ঘৰত গৈ আছে গম নাপাওঁ, ঠিক আছে ব'লক গৈ থাকোঁ। আমি সেই পাহাৰকেইটা ফাললৈ গৈ আছোঁ,
ৰাস্তা মানে তো একচুয়ালি পথাৰৰ নিচিনা হয় ৰাস্তা শিলগুটি শিলগুটি নাই বাৰু বৰ্তমানলৈকে অলপমান এফালে পানী গৈ আছে খালি এনে গৈ নগৰি চাইডেদি সেইফালে যোৱা নাই তো ইয়াৰ পৰাই পাই গ'লো আৰু লাডাখ ৱেলকাম টু লোকেল লাডাখ লাডাখ অফ আসাম যোনে যোনে লাডাখত যাব পৰা নাই তেওঁলোক আহক এক্সপিৰিয়েঞ্চ ল'ব পাৰিব ইয়াত অলপমান সকলোবোৰ বস্তু আছে ৱাটাৰ ক্ৰছিং আছে আপোনাৰ হিল ট্ৰেকিং আছে পাহাৰত যাওঁ বুলি ক'লে যাব পাৰে খালি বৰফ নপৰে সেইটো নাভাবিব নিবিচাৰিব বৰফ অসমত বৰফ ক'ত পাব তেখেতসকলে শিলবোৰ ভাঙি আছে বা আজিৰ দিনত হাতেৰে শিল ভঙা বহুত কষ্টৰ কাম এই ৰ'দত বহি হাতেৰে শিল ভাঙি আছে তেখেতসকলে ভিডিঅ'টো দীঘলীয়াকৈ বনোৱাৰ কথাটো হ'ল যে ৰাস্তাটো এবাৰ চাই লওক ফিল কৰক খালি মোৰ লগত আহিব নিজে এবাৰ তেতিয়া ভালকৈ গম পাব আকৌ এটা মিনি ৱাটাৰ ক্ৰছিং গৈয়ে থাকিম শেষ নোহোৱালৈকে য'লৈকে শেষ নহয় ইয়াৰ পৰা এটা বঢ়িয়া চাই ভিউ দি লওঁ ৱাইড এংগেল লেন্স এইটো হৈ গ'ল আপোনাৰ ইয়াৰ চাৰিওফাল আৰু আগলৈ যাম কি বঢ়িয়া জেগা কি সুন্দৰ পৰিৱেশ পানীৰ শব্দ শুনক শুনিছে নাই আছেগে চাউণ্ড এইখনে কিন্তু মোক বিৰাট হেল্প কৰিছে য'ত ত'ত লৈ গৈ আছোঁ ইয়াক নেক্সট শ্বিলং যোৱা কথা আছিল শ্বিলং নাযাওঁ বাৰু অলপমান ৰেষ্ট লওক শিৱসাগৰৰ পৰা আহি লওঁ তাৰপিছত শ্বিলং যাম জনাব শ্বিলঙৰ কোনটো ঠাইত যাওঁ চেৰাপুঞ্জী তেৰাপুঞ্জীটো চব যায় অভিয়াছলি বলক বঢ়িয়া লাগে ন পানী চুই ইয়াতে শুই মানে গা ধুই দিম নেকি এইটো এটা ৱাটাৰ ক্ৰছিং অঁ হেলমেটটো আপোনাৰ একেবাৰে অৱস্থা শেষ হৈ গৈছিলে ইয়াক ধুই লওঁ অলপমান এইখিনিতে আৰু আগত কি হয় চাওঁ এইটো পানী বটল মানে থোৱা জেগা হয় তো হেলমেটটো একচুৱেলি মই এখনতে মোবাইল এখনতে আপোনাৰ হেলমেট এক মিনিট নাই দিয়া কৰি এইটো ধুই লওঁ বঢ়িয়াকৈ তলটো ভিজি যদি যায় তেন্তেহ'লে পিন্ধি যাব পৰা নাযাব তো ওপৰে ওপৰে ধুই দিছোঁ আৰু যেনে তেনে পানী সোমাই গ'ল পিন্ধি নগ'লেও দিগদাৰ হ'ব কেনেকৈ যাম হাইৱেটো পিন্ধিবই লাগিব হেলমেট যি হৈছে আৰু হৈ গ'ল ব'লক ভাবিছোঁ যে নিজৰে নিজৰে অলপমান আগলৈ যাওঁ তেতিয়া হয়তো ক'ৰ পৰা নিজৰাটো আহিছে গম পাম কিমান ওপৰৰ পৰা পানী পৰি আছে চাওঁ বাৰু এপাক ব'লক
বহুত দূৰ আহি গলোঁ আৰু তাৰ পৰা আহি আহি এতিয়া আগত কিবা কিবি আছে নিজৰা এটা আছে এইফালে এনেকৈ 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 ওপৰলৈ গৈছে তো সেই এইফালে ওপৰলৈ যাম বাৰু এইফালে ৰাস্তা এটা আছে তো বঢ়ি আছে নিজৰা ক'ৰ পৰা আহিছে এপাক চাম ইয়াৰ পৰা আগলৈ বাইক নিব পাৰি নে নোৱাৰি ফাৰ্ষ্ট সেইটো চাই লওঁ যদি পাৰি অভিয়াছলি আহিম স্কুটিটো পচিবল নহয় এদিকে আহা অ' মাই গড কি জেগাত আহি গ'লো ইয়াতো মানুহে খানা চানা খাই চাগৈ ইমান ওপৰত আৰু এইফালে ওপৰলৈ ক'ত যায় গম নাপাওঁ কিন্তু এইটো অৱস্থা চাওকচোন এইখিনিৰ পৰা কালাৰ বেলেগ এইখিনিৰ পৰা কালাৰ বেলেগ এনেকুৱা ৰ'দ কৈ আহিছিলোঁ আগত এইটো অৱস্থা দেখিছে কালাৰ কমপ্লিট চেঞ্জ হৈ গৈছে পূৰা পূৰা কলা কলা হৈ গ'ল কালাৰ আৰু এটা ইয়াতে খাম বুলি লাডাখত খাম বুলি বস্তু লৈ আহিছোঁ পাৰ্টি চলি আছে নাই ইয়াতে মানুহ অহা নাই বহুত এক্সপিৰিয়েঞ্চটো কচোন কেনেকুৱা কেনেকুৱা লাগিছে আহি ভালেই লাগিছে আৰু ইমানো ভাল ন খাচ নহয় আৰু এনেই আৰু আহি যাব আহিব পাৰি আৰু লাডাখ বুলি ন বৰফ নাই খালী বৰফ নাই খালী বৰফ পাম বুলি যদি আহিছে তেন্তেহ'লে সেই কিন্তু ঠাণ্ডা দিনত আহিলে বঢ়িয়া হ'ব আহিব পাৰে ঠাণ্ডা দিনত তো সেই ওপৰৰ পৰা আহি আহি এতিয়া তল পালোঁ আহি আহি মানে এতিয়া তলত ক'বলগীয়া একো নাই আৰু বিশেষ ইমান চাবলগীয়া ঠাই বুলিও ক'ব নোৱাৰি ইয়াৰ খালী নেচাৰেল বিউটিটো বঢ়িয়া হয় যদি নেচাৰেল অলপ ফিল ল'ম বুলি আহিম বুলি ভাবিছে তেতিয়াহ'লে আহিব পাৰে জেগাটো ইমান বেয়াও নহয় কিন্তু সেয়া আৰু ঠাণ্ডা দিনত আহিব গৰম দিনত আহিব নহ'লে এনেকুৱা মোৰ নিচিনাই কলা পৰি যাব আকৌ ঘৰত গৈ ফেন লাভলি খান্দিব লাগিব চাগে 7 দিন তেতিয়াহে আকৌ বগা হ'ম ঠিক আছে ভিডিঅ'টো ইমানতে শেষ কৰোঁ শেষ কৰাৰ আগতে বঢ়ি আছে এটা ভিউ দিওঁ নেক্সট আমি গৈ আছোঁ আপোনাৰ টেঙাপানী তাৰপিছত চাওঁ ক'ত যাওঁ পিছত দেখাম ফালে এটা বঢ়িয়া আছে ভিউ একচুৱেলি এই ভিউটোৰ কাৰণে ছবি ইয়াত আহে বঢ়িয়া হয় ঠাইখিনি আৰু ঠেকেচাৰ ফিলটো ল'ব পাৰিব লাডাখত লাডাখৰ নিচিনাকৈ অলপ ঠেকেচা খাব বেলেগ একো নাই বৰফ পৰি থকা বেছি ভাল লাগিলে কিন্তু বৰফ চৰফ নাই নে তো আজিলৈ মানে ডেটছ ইট তো ভিডিঅ'টো ইমানতে ৰেপ আপ কৰিছোঁ বাই বাই